মোৰ ওচৰত এয়া চয়া গ্ৰেনুলেছ আছে, তোমালোকৰ ওচৰত যদি চয়া গ্ৰেনুলেছ নাথাকে তেতিয়াহ'লে তোমালোকে ডিফাৰেণ্ট টাইপৰ চয়া বিন পোৱা যায়, সেইবিলাক ডাঙৰ সৰু পোৱা যায় এনেকৈ, তাৰ এনেকৈ তোমালোকে আনি ল'বা, গৰম পানীত এঘণ্টামান ভিজাই থ'বা। ভিজাই থৈ যেতিয়া কোমলিব তেতিয়া হাতে ভালকৈ চেপি পেলাই তোমালোকে গ্ৰাইণ্ড কৰি ল'বা। কিন্তু এনেকুৱাকৈ মিহি নকৰিবা, এনেকুৱা মিহি নকৰিবা গ্ৰাইণ্ড কৰোঁতে। মই এতিয়া পেন বহালোঁ, পেনত অলপমান তেল দিছোঁ, তাতে চয়াবিনখিনি মই অলপমান অলপ ফ্ৰাই কৰি ল'ম, কেঁচা ভাতটো যোৱালৈকে ফ্ৰাই কৰি ল'ম অকণমান। দুই মিনিট মই ফ্ৰাই কৰিম। বেলেগ এখন পেনত পেন বহাই দিলোঁ, তাতে মই এতিয়া ডালচেনি দিম, ডালচেনি ইলাচি ডাঙৰ, এইটো ষ্টাৰ এনিজ দিলোঁ। এতিয়া মই জিৰা দিম এক চামুচ, এক চামুচ জিৰা দিলোঁ। ইয়াৰ পিছত মই আদা দিলোঁ, আদা আৰু ৰচুন দি দিলোঁ, এইখিনি অকণমান ভাজিম গোন্ধটো যোৱালৈকে। এতিয়া মই পিঁয়াজখিনি দিম, পিঁয়াজখিনি অকণমান ভাজিব লাগিব কেঁচা ভাতটো যোৱালৈকে এক মিনিট। পেনখিনি মই লৰাই দিলোঁ, এতিয়া ইয়াত আমাৰ টমেট'খিনি দিম, টমেট' অলপমান দিছোঁ, মই পিউৰি দিম সেইকাৰণে মই অলপমান দিছোঁ। পিঁয়াজখিনি অলপমান কেঁচা ভাতটো গৈছে, এতিয়া মই ইয়াতে হালধি দিম, হালধি দিছোঁ, জলকীয়া চিলি পাউডাৰটো দিছোঁ এক চামুচ, কালাৰটো দিলোঁ অকণমান, ধনিয়া দিলোঁ এক চামুচ। এতিয়া গৰম মছলা দিলোঁ অকণমান, এতিয়া মই এইখিনি লৰাই দিম ভালকৈ, অকণমান ভজা হ'ব, তাৰপাছত দৈ দিব লাগিব। এতিয়া অকণমান গেছটো নুমাই দিম, কাৰণ মই দৈ দিব লাগিব, দৈখিনি যদি এতিয়া লগে লগে দি দিওঁ ফাটি যাব পাৰে, সেইকাৰণে মই গেছটো এতিয়া নুমুৱাই দিছোঁ। এতিয়া এইটো ঠাণ্ডা হৈ গৈছে মছলাখিনি, এতিয়া মই ইয়াতে দৈ দিম, দৈখিনি দিছোঁ, অলপমান লৰাই দিব লাগিব ভালকৈ। এতিয়া মই ইয়াতে মটৰখিনি দি দিলোঁ, এতিয়া মই গেছটো জ্বলাই দিম। অলপ ভালকৈ লৰাব লাগিব দৈখিনি ভালকৈ। এতিয়া অকণমান মই পানী দি দিম ইয়াতে,
অকণমান পানী দিলো। ইয়াতে মই অলপমান টমেটো পিউৰি দিলোঁ। লৰাই দিছোঁ। দুই মিনিটৰ কাৰণে মই এতিয়া ঢাকি দিছোঁ। এতিয়া মই এইটো চাম। এতিয়া ধুনীয়া হৈছে কালাৰটো, খুব সুন্দৰ হৈছে কালাৰটো। এতিয়া ইয়াতে মই দৈটো দিয়াৰ কাৰণে কালাৰটো একদম ৰিচ হৈছে। ইয়াৰ লগতে মই মটৰো দিছোঁ। যদি তোমালোকে মটৰ দিবলৈ নোচোৱা তেতিয়াহ'লে মটৰটো স্কিপ কৰিব পাৰা। এতিয়া মই গেছটো অকণ ভাল অন কৰি দিলোঁ ভালকৈ। এতিয়া অকণ ভাজিম, অকণমান শুকাবলৈ দিম আৰু। এতিয়া ইয়াতে মই প্ৰেচাৰ দিম। ভালকৈ লৰাই দিব লাগিব গোটেই মছলাখিনি ধুনীয়াকৈ ইয়াতে মিলাব লাগিব। মই গেছটো কমাই দিছোঁ অকণমান, পুৰি যাব পাৰেতো। এতিয়াখিনি মছলাখিনি মিলাই দিলোঁ ধুনীয়াকৈ, সুন্দৰকৈ মিলিছে। এতিয়া নিমখ দিম। মই আন্দাজ মতে নিমখ দিলোঁ। ভালকৈ লৰাই দি দুই মিনিটৰ কাৰণে মই অকণমান ঢাকি থ'ম। দুই মিনিটৰ কাৰণে ঢাকি দিলোঁ অকণমান। এতিয়া দুই মিনিট হৈ গৈছে। মই এটা ভজা হৈছে, গোটেই বস্তুখিনি এতিয়া ভজা হৈছে ধুনীয়াকৈ। মই এতিয়া ইয়াত একাপ পানী দিম। মই ইয়াত এটা একাপ পানী দিলোঁ। ভালকৈ সিজিব তেতিয়া। সিজাৰ পিছত শুকুৱাই পেলাব লাগিব বস্তুটো। এতিয়া পাঁচ মিনিটৰ কাৰণে ৰাখিলোঁ। মই ইয়াতে সৰু পেন এটাতে অকণমান ঘিউ লৈছোঁ। ঘিউকণ অকণমান গৰম কৰি পেলাই ঠাণ্ডা কৰি ল'ম। অকণমান গৰম হওক, গৰম হ'লে ঠাণ্ডা হ'ব, তাৰপিছত ঘিউটো ঠাণ্ডা হ'ল। তাতে মই কাশ্মীৰ মিৰ্চ অকণমান দি দিছোঁ। আৰু অলপমান গৰম মছলা দিছোঁ, কাৰণ অলপ আগতে মই তাতে দিছোঁ, এতিয়া মই অকণমান দি দিছোঁ। এতিয়া মই চাম হৈছে নাই, হৈছে ঠিকে আছে। অকণমান ড্ৰাই হ'ব লাগিব। এতিয়া মই ইয়াতে ঘিউটো গৰম কৰি থৈছিলোঁ, সেইখিনি মই ইয়াৰ ওপৰতে দি দিম। অকণমান ড্ৰাই হ'ব লাগিব। অকণমান ড্ৰাই হওক, দুই মিনিটৰ কাৰণে ঢাকি দিছোঁ, সোনকালে হ'ব। এইখিনি হৈ গৈছে, ড্ৰাই হৈ গৈছে অলপমান। বেছি ড্ৰাই কৰিলেও ভাল নালাগিব, অলপ হিচাপ এটাত থ'ব লাগে।
এটা আমাৰ ধুনিয়াকে হৈ গৈছে, এয়া সুন্দৰকৈ হৈ গৈছে। এয়া মোৰ বনোৱা হৈ গৈছে ভেজৰ সয়া কিমা, বনাই দেখালোঁ, তোমালোকে বনাবা।